কাজিরঙ্গাত উপস্থিত হয় ভূটানৰ ৰজা জিগমে খেসাৰ নাম গিয়াল ওয়াংসুক ৰজাৰ লগতে ৰাজপৰিয়ালৰ কেবাগৰাকী সদস্য দৰ্শন কৰে কাজিৰঙ্গা ৰাষ্ট্ৰীয় উদ্যান ৰৰৈয়া বিমান বন্দৰৰ পৰা বিখাল কনভয়ৰে কাজিৰঙ্গাত উপস্থিত হয় ভূটানৰ নৃপতি গৰাকী কাজিৰঙ্গাত উপস্থিত হৈ প্ৰথমতে আয়ুৰা ৰিজৰ্টত কিছু সময় জিৰণি লয় আৰু তাৰ পাছতে জিপ সাফাৰিৰে কাজিৰঙ্গা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শন কৰে ভূটানৰ নৃপতি গৰাকীয়ে আৰু ইয়াৰ পিছতে মিহিমুখত ভূটান নৃপতিয়ে ত্ৰিষ্টা হাতী গা ধোৱাৰ মনোৰম দৃশ্য উপভোগ কৰে সন্ধিয়া ভাগত বন বিভাগে আয়োজন কৰা সাংস্কৃতিক কাৰ্যসূচী উপভোগ কৰি নিশাটো কাজিৰঙাতে কটাব ভূটান নৃপতিগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে ভূটান নৃপতিৰ বাবে আয়োজন কৰিছে নৈশ ভোজৰ